নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। অহা বছৰৰ পৰা কমিব পাৰে বিদ্যালয়ৰ গৰমৰ বন্ধৰ দিন, ক'লে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। অহা বছৰৰ পৰা কমিব পাৰে গৰমৰ বন্ধৰ দিন। গ্ৰীষ্ম বন্ধৰ দিন কমোৱাৰ ক্ষেত্ৰত চিন্তা চৰ্চা কৰা হৈছে। 25 দিন হ'ব পাৰে গৰমৰ বন্ধ। এই মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে। CE পৰীক্ষা 3 জুলাইৰ পৰিৱৰ্তে 31 জুলাইত অনুষ্ঠিত হ'ব বুলিও মন্তব্য কৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। বান পৰিস্থিতিৰ বাবে কাছাৰ, ডিমা হাছাওকে ধৰি 9খন জিলাত 27 তাৰিখে হ'বলগীয়া গুণোৎসৱ স্থগিত ৰখা হৈছে বুলিও মন্তব্য কৰে ৰণোজ পেগুৱে। আনহাতে গোলাঘাট, চিৰাং, তিনিচুকীয়া, বঙাইগাঁও জিলাৰ মেট্ৰিকৰ ফলাফল বেয়া হোৱা বিদ্যালয়সমূহত গ্ৰীষ্মবন্ধ সময়তো চলিব পাঠদান। জিলাকেইখনৰ বিদ্যালয় পৰিদৰ্শকসকলে ল'লে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। বিশেষ ৰুটিন প্ৰস্তুত কৰি গৰম বন্ধৰ সময়ছোৱাতো নৱমৰ পৰা দ্বাদশলৈ পাঠদানৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ইয়াকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে জিলাকেইখনৰ শিক্ষক সমাজৰ মাজত। 2 নম্বৰৰ খবৰটি হৈছে হিমন্ত বিশ্ব শৰ্মাই ক'লে, উদ্ধৱ ঠাকৰেও ছুটীত অসমলৈ আহিব লাগে। মই দেশৰ সকলো বিধায়কক অসমলৈ আহিবলৈ আমন্ত্ৰণ জনাইছোঁ। মহাৰাষ্ট্ৰত চলি থকা ৰাজনৈতিক সংকটৰ মাজতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেও ভেকেশ্যনৰ বাবে অসমলৈ আহিব লাগে। মই দেশৰ সকলো বিধায়কক অসমলৈ আহিবলৈ আমন্ত্ৰণ জনাইছোঁ। তেওঁ কয়, যদি বিদ্ৰোহী বিধায়কসকলে অধিক দিন অসমত থাকে তেন্তে এয়া মোৰ বাবে ভাল কথা। মই সকলোকে নিমন্ত্ৰণ জনাইছোঁ। মই মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেকো ছুটীত অসমলৈ আহিবলৈ আমন্ত্ৰণ জনাইছোঁ। হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া। ফেডাৰেল ষ্ট্ৰাকচাৰ উলংঘন সন্দৰ্ভত সোধা প্ৰশ্নত অসমৰ মুখ্যমন্ত্ৰীয়ে ANIক কয়, যদি মই ইয়াত হোটেললৈ অহাৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰোঁ তেন্তে ফেডাৰেল ষ্ট্ৰাকচাৰ কি? তেওঁ কয়, যদি মানুহ অসমলৈ আহে আৰু মই সকলো হোটেল বন্ধ কৰি দিওঁ তেন্তে এই ফেডাৰেল ষ্ট্ৰাকচাৰ কি? হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে এনেদৰে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰৰ খবৰটি হৈছে বিদ্যালয়ত ছাত্ৰীক যৌন নিৰ্যাতন চলোৱা বিজেপি নেতাক 5 বছৰ সশ্ৰম কাৰাদণ্ড আদালতৰ। 6 বছৰ পূৰ্বে বিদ্যালয়ৰ বাথৰুমত এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগত 5 বছৰ কাৰাদণ্ড বিহা হ'ল বিদ্যালয়ৰ গাণনিক সহায়ক তথা বিজেপি নেতা দিগন্ত শইকীয়াক। বৃহস্পতিবাৰে চৰাইদেউ জিলা সত্ৰ ন্যায়াধীশৰ আদালতে অভিযুক্তক 5 বছৰ সশ্ৰম কাৰাদণ্ড বিহাৰ লগতে 10,000 টকাৰ জৰিমনাও বিহে। উল্লেখ্য যে 2016 চনৰ 24 ছেপ্টেম্বৰত সোণাৰীৰ বগৰীগুৰিস্থিত কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ বাথৰুমত এগৰাকী 7ম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছে বিদ্যালয়খনৰ গাণনিক সহায়ক তথা জ্যেষ্ঠ বিজেপি নেতা দিগন্ত শইকীয়াৰ বিৰুদ্ধে। ভুক্তভোগী ছাত্ৰীগৰাকীৰ অভিভাৱকৰ অভিযোগৰ ভিত্তিত তেতিয়াই সোণাৰী আৰক্ষী থানাত ভাৰতীয় দণ্ডবিধি আইনৰ 354 ধাৰাৰ অধীনত 188-16 নং গোচৰ ৰুজু কৰা হৈছিল। আদালতত বিচাৰাধীন হৈ থকা এই গোচৰৰ সুদীৰ্ঘ 6 বছৰৰ পিছত অৱশেষত চৰাইদেউ জিলা সত্ৰ ন্যায়াধীশৰ আদালতে ৰায় প্ৰদান কৰে। আদালতে দিগন্ত শইকীয়াক 5 বছৰ সশ্ৰম কাৰাদণ্ডৰ লগতে 10,000 টকাৰ জৰিমনা বিহে। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰৰ খবৰটি হৈছে এতিয়ালৈকে 108জন লোকৰ মৃত্যু, 30খন জিলাত 45 লাখৰো অধিক লোক ক্ষতিগ্ৰস্ত। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। অসমত বান পৰিস্থিতি ভয়ংকৰ হৈ আছে আৰু দুৰ্যোগত এতিয়ালৈকে মুঠ 108জন লোকৰ মৃত্যুৰ সন্মুখীন হৈছে। বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বানপীড়িত শিলচৰ চহৰখনৰ আকাশী জৰীপ চলাই অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা বুলেটিন অনুসৰি বানপানীৰ ফলত ক্ষতিগ্ৰস্ত লোকৰ সংখ্যা হ্ৰাস পাইছে। বানপানীৰ ফলত 30খন জিলাৰ প্ৰায় 45.34 লাখ লোক ক্ষতিগ্ৰস্ত হৈছে। আনহাতে বুধবাৰে 32খন জিলাত বানপানীৰ ফলত ক্ষতিগ্ৰস্ত লোকৰ সংখ্যা আছিল 54.5 লাখ।
প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে কেন্দ্ৰই অসমৰ বান পৰিস্থিতি নিৰন্তৰ নিৰীক্ষণ কৰি আছে আৰু প্ৰত্যাহ্বানৰ মোকাবিলাৰ বাবে সকলো সম্ভৱ সহায় আগবঢ়োৱাৰ বাবে ৰাজ্য চৰকাৰৰ সৈতে ঘনিষ্ঠভাৱে কাম কৰি আছে। বানপীড়িত অঞ্চলসমূহত সেনা আৰু NDRFৰ দল উপস্থিত আছে। তেওঁলোকে উদ্ধাৰ অভিযান চলাই আছে আৰু ক্ষতিগ্ৰস্ত লোকসকলক সহায় কৰি আছে। উদ্ধাৰ অভিযানৰ অংশ হিচাপে বায়ু সেনাই 250খনতকৈও অধিক বিমান উৰা মাৰিছে। ইফালে বৃহস্পতিবাৰে কাছাৰ আৰু বৰপেটাত 2জনকৈ, বজালী আৰু ধুবুৰী আৰু তামুলপুৰ জিলাৰ 1জনকৈ বিমানে প্ৰাণ হেৰুৱাইছে। এতিয়ালৈকে 108জন লোকৰ মৃত্যু হৈছে। 6 নম্বৰৰ খবৰটি হৈছে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই একনাথ সিন্ধিলৈ লিখিলে পত্ৰ, অতি সোনকালে অসম এৰি যাবলৈ কৈছে। অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই একনাথ সিন্ধিলৈ চিঠি লিখিছে। অতি সোনকালে অসম এৰি যাবলৈ কৈছে। অসম কংগ্ৰেছৰ মুৰব্বী ভূপেন কুমাৰ বৰাই মহাৰাষ্ট্ৰৰ শিৱসেনাৰ বিধায়ক একনাথ সিন্ধিলৈ পত্ৰ লিখিছে আৰু তেওঁক ৰাজ্যৰ স্বাৰ্থত অতি সোনকালে অসম এৰি যাবলৈ কৈছে। অসম কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই একনাথ সিন্ধিলৈ লিখা পত্ৰত কয়, অসম আপোনাৰ উপস্থিতিৰ বাবে কুখ্যাত, কিয়নো সাংবিধানিক মূল্যবোধ আৰু আনুগত্যৰ প্ৰতি কোনো সন্মান নথকা বিধায়কসকলৰ বাবে গুৱাহাটীত এক সুৰক্ষিত স্থান হিচাপে গণ্য কৰা হৈছে। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে আদানী গোটে আটাইতকৈ ডাঙৰ অনুদান দিব, স্বাস্থ্য আৰু শিক্ষাৰ বাবে 60,000 কোটি টকা ব্যয় কৰাৰ প্ৰতিশ্ৰুতি। এছিয়াৰ অন্যতম ধনী ব্যক্তি গৌতম আদানী আৰু তেওঁৰ পৰিয়ালে তেওঁৰ 60তম জন্মদিন উপলক্ষে 60,000 কোটি টকা দান কৰাৰ প্ৰতিশ্ৰুতি দিছে। আদানী গ্ৰুপে এক বিবৃতিত কয় যে এই অনুদান স্বাস্থ্য, শিক্ষা আৰু দক্ষতা বিকাশৰ ক্ষেত্ৰত কৰা হ'ব। দানটো আদানী ফাউণ্ডেশ্যনৰ দ্বাৰা পৰিচালনা কৰা হ'ব। আদানী এজন প্ৰথম প্ৰজন্মৰ উদ্যোগী আৰু এটা সৰু কৃষি ব্যৱসায়িক প্ৰতিষ্ঠানক এক বিশাল ব্যৱসায়িক সাম্ৰাজ্যলৈ পৰিৱৰ্তন কৰিছিল। গোটটোৰ ব্যৱসায় কয়লা বাণিজ্য আৰু খনন বন্দৰ, বিমান বন্দৰ, বিদ্যুৎ উৎপাদন, গেছ বিতৰণ, সেউজ শক্তি তথ্য কেন্দ্ৰ আৰু চিমেণ্টলৈকে বিস্তৃত। সম্পত্তিৰ মাত্ৰ 8%। আদানীৰ $92 বিলিয়ন সম্পদৰ মাত্ৰ 8% এই অনুদানৰ পৰিমাণ আছিল। গৌতম আদানীৰ পিতৃ শান্তিলাল আদানীৰ জন্ম জয়ন্তী আৰু গৌতম আদানীৰ 60তম জন্মদিনত আদানী পৰিয়ালে কেইবাটাও সামাজিক কাৰণত 60,000 কোটি টকা দান কৰিছে। ই ভাৰতীয় কৰ্পৰেট ইতিহাসৰ অন্যতম বৃহৎ দাতব্য সংস্থা আৰু ইয়াৰ সৈতে তেওঁ আজিম প্ৰেমজী, মাৰ্ক জুকাৰবাৰ্গ আৰু ৱাৰেন বাফেটৰ দৰে বিশ্বব্যাপী বিলিয়নাৰৰো শাৰীত যোগদান কৰিছে। ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। ঢলা-শদিয়া দলঙৰ খুঁটাত ফাট। ঢলা-শদিয়া দলঙৰ 182 নম্বৰৰ খুঁটাত ফাট মেলা দেখা গৈছে। ঢলা-শদিয়া দলঙত ফাট মেলা ঘটনাক কেন্দ্ৰ কৰি আতংকিত হৈ পৰিছে জনসাধাৰণ। দুদিনৰ ভিতৰতে মেৰামতি সম্পূৰ্ণ কৰাৰ প্ৰতিশ্ৰুতি অভিযন্তাৰ। ঢলা-শদিয়া সংযোগী ডক্টৰ ভূপেন হাজৰিকা সেতুত ফাটমেলা দেখা গৈছে। দলংখনৰ 182 নম্বৰ খুঁটাটোত ফাটমেলা পৰিলক্ষিত হৈছে। ঢলা-শদিয়া দলঙৰ শদিয়া প্ৰান্তত ঘাইপথাৰ দলঙৰ মূল প্লেটৰ সংযোগস্থলতেই এই ঘটনা সংঘটিত হৈছে। দলংখনত ফাটমেলাৰ খবৰ লাভ কৰাৰ লগে লগেই কলকাতাৰ পৰা বিশেষজ্ঞৰ দল আহি পৰ্যবেক্ষণ কৰি ফাটটোৰ মেৰামতিৰ কাম আৰম্ভ কৰে। ঢলা-শদিয়া দলঙত ফাটমেলা ঘটনা কেন্দ্ৰ কৰি আতংকিত হৈ পৰিছে জনসাধাৰণ। ইতিমধ্যে প্ৰায় 50% মেৰামতি সম্পূৰ্ণ হৈছে দলংখনৰ ফাটটোৰ। বিভাগীয় অভিযন্তাই জনোৱা মতে নিয়মীয়াভাৱে এই দলঙৰ পৰিদৰ্শনৰ কাম চলি থাকে আৰু যি বিসংগতিয়ে দেখা দিছে সেয়া দুদিনৰ ভিতৰতে সম্পূৰ্ণ কৰিব পৰা হ'ব। সংযোগী প্লেটখনৰ কিছু ফাটমেলাৰ পাছতেই তলৰ ফুটাটোলৈ এই ফাট সম্প্ৰসাৰিত হয় বুলি অভিযন্তাগৰাকীয়ে জনাইছে। উল্লেখ্য যে 2017 চনত প্ৰধানমন্ত্ৰীয়ে মুকলি কৰা এছিয়াৰ দীৰ্ঘতম দলংখনৰ নিৰ্মাণৰ 5 বছৰৰ ভিতৰতে ফাটমেলা বিষয়টো তাৎপৰ্যপূৰ্ণ। বিগত কিছুদিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যৰ নদী উপনদীসমূহৰ জলস্তৰ বৃদ্ধি পাইছে। বহু স্থানত ভূমিস্খলনৰ ঘটনাও সংঘটিত হৈছে। নৈৰ জলস্তৰ বৃদ্ধিৰ বাবেও দলংখনৰ খুঁটাত ফাটমেলাৰ সন্দেহ কৰিছে একাংশ লোকে। ইয়াৰ লগতে দৰ্শকসকল পাছৰটো খবৰে হৈছে কামপুৰ বলিপালি গাঁৱত ভদিয়া বানত উটি গ'ল 2জন যুৱক। কপিলী নৈৰ বাঢ়নী পানীয়ে বুঢ়াই পেলাইছে নগাঁও জিলাৰ কামপুৰ ৰাজচক্ৰৰ ইখনৰ পাছত সিখনকৈ গাঁও। অপৰিৱৰ্তিত হৈ আছে নগাঁৱৰ কামপুৰৰ বান পৰিস্থিতি।
ইফালে বুধবাৰে ভদিয়াবনত উটি গ'ল দুজনকৈ যুৱক বৰ্তমানেও সন্ধানহীন যুৱক দুজন ক্ৰমাৎ ভয়াবহ ধাৰণ কৰিছে ৰাজ্যৰ বান পৰিস্থিতি নগাঁৱৰ কামপুৰতো অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি কপিলী নৈৰ বাঢ়নী পানীয়ে বুঢ়াই পেলাইছে ইখনৰ পাছত সিখনকৈ ৰাজহ গাঁও এই পৰ্যন্ত প্ৰায় 50খন গাঁও বানৰ কবলত পৰিছে কামপুৰৰ গাৰুখুণ্ডাত মথাউৰি ভঙাৰ ফলত চাইবুক গাঁৱকে ধৰি কেইবাখনো গাঁও জলমগ্ন হৈ পৰিছে দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ